Hello, bandhu bandhu bhai kol. Punarbar swagatam janaisu mur aneti video loi. Sandar sawari, jandar sawari. Apnaloke hoyto dhoribo pora nai je moi ki koi asu. Aru etu apnalokok mane bohu kiman hobo ene 40 man hobo lage sa. To vintage eta bostu apnalokok dekhai asu. Apnaloke nije sai lo ki hoy bostu tu. আৰু এইখনে হৈছে মেইন ভিনটেজ বস্তুটো আৰু এইখন ৰাজদূত হয় চাও কমনালকে ভালকে আৰু এইখন একেবাৰে 1982 হয় এয়া চাও 1982 দেখিলে নহয় এইখন তেতিয়া বলকছন ভিন্দৰ পৰা হুধু কি কেনেকে কি করিলে ভিন্দ কক্সন অকমান কেনেকে এখন ইমান বছৰ ইয়া এইখন কেনেকে কি করিলে আপুনি মোৰ একচুয়ালি ভিনটেজ বস্তু ৰিস্টোৰ কৰা এটা শখ আছে বেসিক্যালি মই আৰ্টিষ্ট হয় তো ইখিনি বস্তু মই কৰি ভাল পাওঁ মই এখন ৰাজদূত একচুয়ালি বিচাৰি আছিলোঁ মোৰ স্কুটাৰ এখন আছে অকমান পিছত ভালকে দেখাব আৰু ৰাইডিং কৰিও ভাল পাওঁ মানে এডভেঞ্চাৰ কৰি ভাল পাওঁ তো পুৰণা বস্তুৰ প্ৰতি মোৰ এটা বিশেষ এটা আকৰ্ষণ আছে ৰাজদূতখন মই বিচাৰি আছিলোঁ মানে তাৰপিছত মই সেনেকৈ বিচাৰি বিচাৰি গোটেই অসমখনে বিচাৰিলোঁ লাকিলি পালোঁ এখন ৰাজদূত মানে কণ্ডিশ্যন খুবেই বেয়া আছিলে বাইকখনৰ মানে কি ক'ম আৰু মানে কাণ্ডেম বুলি ক'ব পাৰি আৰু মানে বেয়াই বেয়া হৈ আছিলে মই ভবা নাছিলোঁ যে মই এইখন ৰিষ্টোৰ কৰিব পাৰিম কাৰণ ইয়াততো কোনো আজিৰ দিনত আজি অলমষ্ট 40 বছৰ পুৰণা এখন বাইক এতিয়া গেৰেজত গ'লেও মানে বস্তুখিনি কোনেও গম নাপায় পুৰণা মেকানিকখিনিক গম পায় কিন্তু পাৰ্টছ নাই তো এতিয়া পাৰ্টছ কেনেকৈ মই ল'ম কি কৰিম এইখিনি এটা পাৰ্ট মোৰ কৈছে তাৰপিছত মোৰ ফ্ৰেণ্ড চাৰ্কল যোনখিনি মোৰ লগৰ ভিনটেজ কালেক্টৰ আছে বা পুৰণা বস্তু ভাল পায় তেওঁলোকৰ পৰা পৰামৰ্শ ল'লোঁ পৰামৰ্শ লৈ পেলাই এনেকৈ মই ইমান মানে এটা কানেকশ্যন ক্ৰিয়েট কৰিলোঁ চব বস্তুত মই বেছিকেলি যিখিনি পাৰ্টছ আছে মই গুৱাহাটীৰ পৰা অলপমান পাইছোঁ একদম লিমিটেড বস্তু আছে এখন দুখন দোকানে আছে লাগিলে নৱন নিধিৰ লগত কথা পাতিলে মই এইখিনি জনাই দিম কেনেকৈ মই ক'ৰ পৰা পাইছোঁ বেংগালোৰ মহাৰাষ্ট্ৰ বিহাৰৰ পৰাও পাইছোঁ এনেকৈ মানে বহুত জেগাৰ পৰা মানে মই আৰু গোটেইকেইটা মিলি সেনেকৈ মানে মানে এনেকৈ মই কালেকশ্যন কৰিলোঁ কালেকশ্যন কৰি পেলাই মেকানিকৰ তাত গ'লোঁ মেকানিকে পজিটিভ এটা মোক সেই ক'লে যে মই বনাই দিব পাৰিম কিন্তু মোক পাৰ্টছখিনি লাগিব তো মই পাৰ্টছখিনি সেনেকৈ আনি পেলাই মোৰ ঘৰতে মই ৰেজিষ্ট্ৰেশ্যনৰ কাম মই ষ্টাৰ্ট কৰিলোঁ কালাৰ কালেকশ্যন কালাৰৰ যিখিনি লাগে কালাৰটো মোৰ মতে মই কৰালোঁ তো নিকলিং পাৰ্টখিনি মই গুৱাহাটীত কৰাইছোঁ মই এজন চিনাকি মানুহ আছে তো এনেকৈ মই হেৰি কৰিলোঁ মানে বেছিকেলি কি হয় এটা এইটো এটা ষ্টৰী হয় পুৰণা বস্তু কালেক্ট কৰা এটা ষ্টৰী হয় কাৰণ এইটো বাইকত বহুত 40 বছৰ পুৰণা কথা 40-35 বছৰ পুৰণা কথা এটা সম্পৰ্ক আছে কাৰণ সেই সময়ৰ ৰাস্তা সেই সময়ৰ ষ্টৰী সেই সময়ৰ কাহিনী এটা বেলেগ আছিল আজি মই যেতিয়া ফিল কৰোঁ মই কিবা এটা বস্তু ক'ৰবাত যাওঁ পুৰণা ফিলটো ৰাখিব কাৰণে মই কেতিয়াবা মই মোৰ এইখন বাইক মই ওলাওঁ মোৰ ভাল লাগে আৰু সেইটো এটা এটা বেলেগ এটা চখ এটা একচুৱেলি মই সেনেকৈ হেৰি কৰিছোঁ বেছিকেলি নৱন নিধি আজি ইয়াতে আহিছে আমাৰ তাত আজি তাইক মানে মই অকণমান ফুৰাব নিম দুধনৈত আমাৰ ঘৰৰ ওচৰতে ফ্ল'টিং ব্ৰিজ এটা বনাইছে তো মানুহ গৈ আছে তো তাইও মানে দেখি আছিলে ফটোজ আজি মই ভাবিছোঁ এটা স্পেচিয়েল জেগাত যাম যিহেতু এখন স্পেচিয়েল বাইকতে যাম অঁ সেইটোৱে আমি স্পেচিয়েল বাইকখন অকণমান ভালকৈ দেখা দিছোঁ আপোনালোকক চাওকচোন
আৰু ভিন্দু এনে আপোনাল এইখন লৈ মানে কিমান দূৰ গৈছে আপুনি এনে না এখন মই রাইড কৰিব কাৰণে একচুয়ালি লুৱা নাই মই এখন খুব কম চলাও কালেকশ্যন হিচাপে মই ৰাখিছোঁ মোৰ ৰাইডিঙৰ কাৰ কাৰণে হিমালয়ান এখন মানে বৰ্তমানো আছে মই হিমালয়ানখন মানে নিওঁ আৰু এইখন কিমান দিন হ'ল এনে বনোৱা ওৱান ইয়াৰ অলমষ্ট হ'ব আৰু এতিয়া হ'ব ন এতিয়া হ'লে স্পেচিয়েল গাড়ী উঠি স্পেচিয়েল ঠাইত এখন যাওঁ আৰু আপোনালোকে চাই থাকো ফ্লটিং ব্ৰিজত গৈ আছোঁ ঠাইডোখৰ চাব আপোনালোকে কেনেকুৱা লাগে ৰাস্তাৰ অৱস্থা অলপমান বেয়া হৈ আছে মাজত যিহেতু বৰষুণৰ বতৰ তাতে আৰু মানুহ ইমান অহা যোৱা কৰি আছে ইয়াতে আমি আহি পালোঁ ফ্লটিং ব্ৰিজ চাওক আপোনালোকে উদয়পুৰৰ হয় এইখন আৰু এইখনে ফ্লটিং ব্ৰিজ আৰু অলপ পিছত উঠিম ৰ'ব চাই থাকক আপোনালোকে কিবা এটা খাই লওঁ আগত আমি ফুচকা খাওঁ তো ফুচকা খাই পেলাই ফ্লটিং ব্ৰিজত যাম দেখুৱাম আপোনালোকক ফুচকা খাই কোনে কোনে ভাল পায় বাৰু মইতো বহুত বেছিয়ে ভাল পাওঁ ফুচকা খাই কাৰণ ফুচকা য'তেই নেদেখোঁ কিয় ফুচকাটো আগত খাব লাগিব তাৰপিছত বাকী ফুচকা দেখিলে মানে একদম খাওঁ খাওঁ লাগে একদম জিভাত পানী আহি যায় একদম খাবই মন যায় আৰু ফুচকা খাই আহিলোঁ ফুচকা খাই নপৰিলে হ'ল আৰু ওজন দুজন বাঢ়ি গ'লে নপৰিলে হ'ল দেই চি তুলুং টুকু এই ভগৱান দাদাগিলা ফেলে দিয়ে নহ'বি আৰু মই দিয়া দেই আনন্দ
এদিখানিক সাইড দেখ আৰু যদি ইয়াৰ এই গোটেইখিনি ফুল ফুলি উঠে কিমান যে চাব ভাল লাগিব, আৰু বেছি ভাল লাগিব চাব চাবকচোন। এবাৰ একদম সেইপাৰৰ পৰা একদম ফ্লটিং গৈছে উপরে দি এনেকৈ আহিলোঁ আমি এইপাৰত। চাওক এনেকৈ লৈ থাকে, টুলুং টুপুং কৰি লৈ থাকে, ঝুলনা নাই, মজা। আৰু সেইফালে দেখিছেনে এইটো বিল্ডিংটো, ৰাভা আছাম ৱাটাৰমেন কাউঞ্চিলৰ এইটো অফিচটো, তাৰ মেইন অফিচটো, তাৰ পিছফালে এইটো ফ্লটিং ব্ৰিজ। আমি ফ্লটিং ব্ৰিজত উঠিলোঁ আৰু অলপ টাইম হ'ল আমাৰ ইয়াতে ৰখা, ইয়াতে দোকান আছে, খালোঁ ল'লোঁ, তাৰপিছত এতিয়া যাব ওলাইছোঁ। আহিব আপোনালোকে ইয়াতে আৰু আহি চাই যাব আপোনালোকে এবাৰ উদয়পুৰৰ ফ্লটিং ব্ৰিজ। আমি এতিয়া ঘৰত যাব ওলাইছোঁ আৰু ঘৰত গৈ পেলাই আপোনালোকক দেখাই আছোঁ আৰু এটা বস্তু। তেতিয়াহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক আপোনালোকে। আৰু এইখন দেখিছে নহয় এই স্কুটাৰখন ইয়াৰ লগাৰ হয়, এইখন 36 এনেকুৱাই হ'ব চাগে, এনেকুৱা মানে বছৰটো ইমানেই হ'ব, 36 বছৰমান হ'ল এইখন গাড়ী, ইমান পুৰণি। আৰু
আজি ভিডিওটো যদি ভাল লাগিছে কমেন্ট কৰি জনাব, লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব আৰু এনেকুৱা বিভিন্ন ধৰণৰ ভিডিও চাই থাকিবৰ বাবে আপোনালোকে বেল আইকনটো অন কৰি দিব, তেতিয়াহে আপোনালোকে এনেকুৱা ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ পাই থাকিব।